বন্ধন বেংকে ৰাইজৰ নিবনুৱালৈ কঢ়িয়াই আছে আশাৰ বতৰা। বেংকটোৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে বহু লোক আৰু গোৱালপাৰা জিলাৰ মাটিয়াত বন্ধন বেংকে ঋণ লৈ বিভিন্ন ব্যৱসায় আৰম্ভ কৰি দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন। স্বাৱলম্বিতাৰ দিশত ৰাজ্যৰ দৰিদ্ৰ আৰু নিবনুৱা লোকসকলক আগবঢ়াই নিয়াৰ দিশত সম্প্ৰতি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে বন্ধন বেংকে। ৰাজ্যৰ আন আন জিলাৰ সমান্তৰালকৈ গোৱালপাৰাৰ মাটিয়াতো অনুৰূপ ভূমিকা গ্ৰহণ কৰিছে বন্ধন বেংকে। মাটিয়াৰ বন্ধন বেংকৰ শাখাৰ জৰিয়তে যথেষ্ট সংখ্যক নিবনুৱা ব্যক্তি আত্মনিৰ্ভৰশীল হোৱা পৰিলক্ষিত হৈছে। বন্ধন বেংকৰ পৰা ঋণ লৈ কোনোবাই যদি কাপোৰৰ দোকান দিছে, আন কোনোৱে হোটেল ফাৰ্মাচী কিম্বা আন ব্যৱসায়ৰে পোহপাল দিছে পৰিয়ালক। বন্ধন বেংকৰ এই পদক্ষেপৰ বাবে বৰ্তমান উপকৃত হৈছে ৰাজ্যৰ যথেষ্ট সংখ্যক লোক। স্বাৱলম্বিতাৰ দিশত খোজ দিয়াৰ ক্ষেত্ৰত আগবঢ়োৱা সহায় সহযোগিতাৰ বাবে বন্ধন বেংকক কৃতজ্ঞতা জনাইছে উপকৃত গ্ৰাহকসকলে। বন্ধনৰ পৰা এনে আগে পিছে গ্ৰুপত লৈছিলোঁ 1,20,000 টকা, প্লাছ এইবাৰ আপোনাৰ ব্যৱসায় লৈ 3,00,000 টকা ললোঁ। 3,00,000 টকা লৈ দোকানৰ কামতে ফাৰ্মাচীৰ কামত লাগি আছোঁ। বন্ধনৰ পৰা লোন লৈ মই লাভৱানেই হৈছোঁ। আগত ধৰি লওক গ্ৰুপত দিছিল, গ্ৰুপৰ পৰা মই এটা নিজা কৰি এতিয়া এইবাৰ নিজা কৰি ললোঁ। 3,00,000 টকা লৈ পূৰা ভাল লাভৱানেই হৈ আছোঁ বৰ্তমান তেওঁলোকৰ। প্ৰথম 40 লৈছিলোঁ, তাৰপিছত অলপ অলপকৈ বাঢ়াই যায় আছে। তাৰপিছত 75 ললোঁ, তাৰপিছত 1,10,000 ললোঁ। বৰ্তমান ডাঙৰ লোনটো লৈছোঁ, 3,00,000 লৈছোঁ এতিয়া আৰু। কাপোৰৰ দোকানতে খাটাইছোঁ। হয়, উল্লেখ্য যে বন্ধন বেংকে বেংকিং সেৱাৰ জৰিয়তে অতি দৰিদ্ৰ মহিলাসকলকো বিনামূলীয়াকৈ আৰ্থিক সাহাৰ্য প্ৰদান কৰি আহিছে। তদুপৰি দৰিদ্ৰ মহিলাসকলক উপাৰ্জনৰ আহিলা হিচাপে বিভিন্ন সা সামগ্ৰী বিতৰণ কৰি স্বাৱলম্বিতাৰ পথ দেখুৱাইছে বন্ধন বেংকে। আমাৰ এই জেগাত 4,200 ওপৰে লোন দেৱা আছে, 17 কোটিৰ ওপৰে লোন দেৱা আছে। এই জেগাত অনেক লোক এলেকালৈ অনেক উপকৃত হৈছে লোনটো পায়ে। মহিলা লোন দিওঁ, ইণ্ডিভিজুৱেলি দাদাগুলোৰ নামেই লোন হয়, অনেক বড়ো লোন হয়, সমৃদ্ধি লোন যেটা আমাৰ কয়, সমৃদ্ধি লোন অনেক দেওয়া আছে দাদার নামে ইণ্ডিভিজুৱেল লোন। দুধনৈৰ পৰা খগেন্দ্ৰ ৰাভা, ND24।